আৰু মোৰ সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আকাশ ক্লাছেছ আসামত। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ পাৰ্ট নম্বৰ 17, মোগল যুগ, সমাজ আৰু সংস্কৃতিৰ প্ৰশ্ন উত্তৰৰ শিতান। তেন্তে আহা দেৰি নকৰাকৈ আৰম্ভ কৰোঁ আজিৰ আমাৰ এই ভিডিঅ'। প্ৰথমটো প্ৰশ্নত কৈছে যে উত্তৰ দিয়া, সাসারামৰ সমাধি কোনে নিৰ্মাণ কৰিছিল? প্ৰশ্নটোৰ উত্তৰ হ'ব, সাসারামৰ সমাধি আফগান নেতা শ্বেৰ শ্বাহে নিৰ্মাণ কৰিছিল। দ্বিতীয়টো প্ৰশ্ন হৈছে, আকবৰৰ দিনত অট্টালিকা সজাওঁতে বিশেষভাৱে কি ব্যৱহাৰ কৰা হৈছিল? গুৰুত্বপূৰ্ণ প্ৰশ্ন, উত্তৰটো হ'ব যে আকবৰৰ দিনত অট্টালিকা সজাওঁতে বিশেষভাৱে ৰঙা শিলৰ গুড়ি ব্যৱহাৰ কৰিছিল বা কৰা হৈছিল। আৰু আকবৰে কিন্তু মাৰ্বেলৰ প্ৰথম আৰম্ভ কৰে ভাৰতত। তাৰপিছত প্ৰশ্নটো হ'ল যে তাজমহল কোন নদীৰ পাৰত অৱস্থিত? প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব, তাজমহল যমুনা নদীৰ পাৰত অৱস্থিত। চতুৰ্থ প্ৰশ্ন, ময়ূৰ সিংহাসন তৈয়াৰ কৰা কাৰিকৰজনৰ নাম কি? বিখ্যাত ময়ূৰ সিংহাসন তৈয়াৰ কৰা কাৰিকৰজনৰ নাম হ'ল বেবদন খা। আৰু এই ময়ূৰ সিংহাসন নাদিৰ শ্বাহে ভাৰত আক্ৰমণ কৰাৰ পিছত নিজৰ লগত লৈ গুচি যায়। পৰৱৰ্তী প্ৰশ্ন, অসমত ভক্তি আন্দোলনৰ ধাৰাটোক কি বুলি জনা যায়? তোমালোকে নিশ্চয় জ্ঞাত যে অসমত ভক্তি আন্দোলনৰ ধাৰাটোক বৈষ্ণৱ আন্দোলন বুলি জনা যায়। পৰৱৰ্তী প্ৰশ্ন, কি দুটা ভাষাৰ সংমিশ্ৰণত উৰ্দু ভাষাৰ সৃষ্টি হৈছিল? শুদ্ধ উত্তৰটো হ'ব, হিন্দুস্তানী আৰু পাৰ্চী ভাষাৰ সংমিশ্ৰণত উৰ্দু ভাষাৰ সৃষ্টি হৈছিল। তাৰপিছত দুই নম্বৰ প্ৰশ্নত কৈছে শুদ্ধ উত্তৰ বাছি উলিওৱা, ফতেহপুৰ চিক্ৰীৰ অট্টালিকা নিৰ্মাণ কৰিছিল জাহাংগীৰে, আকবৰে নে বাবৰে? মনত ৰাখিবা, ফতেহপুৰ চিক্ৰীৰ অট্টালিকা নিৰ্মাণ কৰিছিল আকবৰে। পৰৱৰ্তী প্ৰশ্ন, তাজমহল নিৰ্মাণ কৰা হৈছিল ৰঙা শিলৰ গুড়িৰে, সোঁত বগা মাৰ্বেলেৰে নে ইটা চিমেণ্টেৰে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, তাজমহল নিৰ্মাণ কৰা হৈছিল সোঁত বগা মাৰ্বেলেৰে। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ভক্তি আন্দোলনৰ গুৰি ধৰোঁতা আছিল ৰমানন্দ, গুৰু নানক নে শংকৰদেৱ? তোমালোকে জানাই যে অসমৰ ভক্তি আন্দোলনৰ গুৰি ধৰোঁতা হ'ল শংকৰদেৱ। পৰৱৰ্তী প্ৰশ্ন, মোগল চিত্ৰশিল্পই চৰম উৎকৰ্ষ সাধন কৰিছিল জাহাংগীৰৰ, শ্বাহজাহানৰ নে ঔৰংগজেৱৰ শাসনকালত? সঠিক উত্তৰটো হ'ব, মোগল চিত্ৰশিল্পই চৰম উৎকৰ্ষ সাধন কৰিছিল জাহাংগীৰৰ শাসনকালত। দুই নম্বৰ প্ৰশ্নৰ অন্তিমটো প্ৰশ্ন হ'ল, তুৰ্কী ভাষাৰ তুজুকী বাবৰী নামৰ আত্মজীৱনীখনৰ ৰচক আছিল বাবৰ, আকবৰ নে হুমায়ুন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, তুৰ্কী ভাষাৰ তুজুকী বাবৰী নামৰ আত্মজীৱনীখনৰ ৰচক আছিল বাবৰ। আমাৰ তৃতীয়টো প্ৰশ্নত কোৱা হৈছে যে খালী ঠাই পূৰ কৰা। ক নম্বৰ হৈছে পানীপতৰ কাবুলবাগ আৰু চম্বলৰ ডেছ বাবৰে নিৰ্মাণ কৰিছিল। উত্তৰটো হ'ব, পানীপতৰ কাবুলবাগ আৰু চম্বলৰ জুমা মছজিদ বাবৰে নিৰ্মাণ কৰিছিল। দ্বিতীয়টো প্ৰশ্ন, ডেছৰ শাসনকালত মোগল স্থাপত্যশিল্পৰ স্বৰ্ণযুগ বুলি জনা যায়? সঠিক উত্তৰ হ'ব, শ্বাহজাহানৰ শাসনকালক মোগল স্থাপত্যশিল্পৰ স্বৰ্ণযুগ বুলি জনা যায়। তৃতীয়টো প্ৰশ্ন, জাহাংগীৰৰ দিনত ডেছ শিল্পৰ চৰম বিকাশ হৈছিল। উত্তৰটো হ'ব, জাহাংগীৰৰ দিনত মোগল চিত্ৰশিল্পৰ চৰম বিকাশ হৈছিল। ঘ নম্বৰত হৈছে আকবৰৰ দিনত প্ৰকাশ পোৱা অভিধানখনৰ নাম হ'ল ডেছ। আকবৰৰ দিনত প্ৰকাশ পোৱা অভিধানখনৰ নাম হ'ল পাৰ্চী প্ৰকাশ। আৰু খালী ঠাই পূৰ কৰাৰ অন্তিমটো প্ৰশ্ন হৈছে, অসমৰ বৈষ্ণৱ আন্দোলনৰ ধাৰাটোৰ মুখ্য প্ৰৱৰ্তক আছিল ডেছ। অসমৰ বৈষ্ণৱ আন্দোলনৰ ধাৰাটোৰ মুখ্য প্ৰৱৰ্তক আছিল শ্ৰীমন্ত শংকৰদেৱ। তেন্তে প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, ইয়াই আছিল আজিৰ আমাৰ ভিডিঅ'ৰ, য'ত আমি সমাধান কৰিলোঁ প্ৰশ্ন নম্বৰ 1, 2 আৰু 3। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি 4 নম্বৰ, 5 আৰু 6 নম্বৰ প্ৰশ্নৰ সমাধান কৰিবলৈ
যত্ন কৰিম। আজিলৈ ইমানেই। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ।